নমস্কাৰ আন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি আহিছোঁ ওচৰতে এটা বাৰ্থডে খাবলৈ, সেয়ে ভাবিলোঁ অকণমান আপোনালোকো দেখাওঁ বাৰ্থডেত কেনেকৈ কি কি হৈছে, কিমান পাৰোঁ দেখাবলৈ বাৰু চেষ্টা কৰিম। তেন্তে ভিডিঅ'টো চাই থাকিব। এয়া বার্থডে গান। কেন লাগিছে বার্থডে খাই? আল্টিমেট কিবা কব দিয়া, কিনো কম আৰু, কবলে খাই নাই কেলে খাবলৈ পোৱা নাই নি বার্থডে? পালো তেন্তে, খানাটো নাই হোৱা, খানাটো এতিয়া হোৱা নাই, বনাইছে। বাৰ্থডে পাৰ্টিটো খাবলৈ কি কি পালা এতিয়া লাগে? কেক পালোঁ, চাহ পালোঁ, বিস্কুট পালোঁ। সিমানে ইয়াৰ পিছত কি আছে? ইয়াৰ পিছত কি আছে? ইয়াৰ পিছত ভাত খানাটো পালোঁ, মাছে হেতি মাছে খাম আৰু ন, ভালকৈ খাব লাগিব। ভাল হয় জন্মদিন বহুত বেছি ডাঙৰকৈ পতা নাই, ভাবিলে ওচৰখিনিকে এসাঁজ খুৱাওঁ বুলি। এতিয়া আমি খাই লওঁ, সকলোৱে এইফালে খাই আছে বাৰু। পোৱালি বোলে চাই দিয়া, ঐ পোৱালি হাঁহি দিয়া, হাঁহি দিয়া, হাঁহি দিয়া, আজিলৈ ভিডিঅ'টো ইমানেই আছে।